আজি মানে ঘর থাকি থাকি আমনি লাগিলে, এতিয়া একফালে ওলাই যাওঁ আৰু মেলা চাবলৈ। এতিয়া আপুনি লাগে চাই থাকিব, শেষ নোহোৱা লাগে, তেতিয়াই গম পাব। আজি মানে আজি ভিডিঅ'টো চাই লওক, আপোনালোকে এটা ধামাকা হৈ গৈ আছে মানে ভিডিঅ'টো, পুৰা একদম ধামাকা হৈ আছে, চাই লওক চাই লওক। আহি আহি আমি আহি পালোঁ আৰু এতিয়া মেলাত। আহি আহি পালোঁ অলৰেডি, এতিয়া এইখন চাই লওক আপোনালোকে। হাই গাইছ, আজি মানে আমি মেলাত আহিলোঁ, এই লগৰবোৰ আহিলে লগতে আহিলোঁ আৰু। আমাৰ লগৰ মানে এজনে এইটো কিনিলে আৰু, মানে তাৰ গাৰ্লফ্ৰেণ্ডজনীক দিব আৰু, সেইটো কাৰণে কিনিলে আৰু। ইয়াত ইয়াত তোমাৰ লিখিলে দীপামণি বুলি, টাইটেলটো নাই দিয়া, আকৌ নামটো দিছে বাৰু। দিবা ভাল আৰু, দিব লাগে কেতিয়াবা, হয় নাই ভাইটি? হয় দিছে আৰু মানে। এইটো ধুনু নামটো কৈ দিয়াচোন, কি নাম আছিলে মেলাটো? নাম মেলাখন নাম আমাৰ মানিজ্য মেলা, আমাৰ জোনাৰ আছে। ভাল নামটো ভালকৈ কৈ দিয়ে, মানিজ্য মেলা, মানিজ্য মেলা। আজি মই মেলাত আহিলোঁ আৰু, কিবা লবি নেকি? চাই আছোঁ ঘৰত কিবা এটা। অলপ কিবা হয় আপোনালোকে দেখি পাইছে, এইটো মেলা হয় দেই। মনে আছিল আকৌ দাদা, দেই এতিয়া হৈ গ'ল গৈ আছো এতিয়া, হ'ল হ'ল নাই? আমাৰ লগৰবোৰ ইয়াত চবেই আছে, চাই লওক। আমি আহিছোঁ এতিয়া চাবলৈ, মেলা কৰ মালে মেলা চোৱা হৈ গ'ল এতিয়া। বাই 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 বাই